Prakar Pahar Ghuskhor Partho Hazarikar Ghorot Zorota Bhavanot Khulisil Durnitir Dukan Ghorot Hasisil Lakhe Lakhe Toka Ghuskhor Parthor Ghoror Tokay Unmusito Korile Zorota Bhavanor Prokito Sobi এফালে সরকারৰ দুর্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল নীতি আনফালে সরকারৰ বৰঘৰ ভৰিছে ঘুষখোৰ কৰ্মচাৰীৰে সরকারী কামকাজত মন্ত্ৰীৰ সহি কৰাৰ বাবত জনতা ভৱনৰ প্ৰতিটো বিভাগত চলিছে ব্যাপক দুর্নীতি বুধবাৰৰ পার্থ হাজৰিকাৰ গ্ৰেপ্তাৰে পোহৰলৈ আনিছে জনতা ভৱনৰ ভিতৰৰ নীলজ্জ ছবিখন নথিপত্ৰত সহি কৰাৰ নামত হুয়ে বাউয়ে লাখে লাখে টকা ঘটিছিল ঘুষখোৰ পার্থ হাজৰিকাই সরকারৰ বৰঘৰত থাকি হিন্দি দিয়া পার্থক হাতেলুতে দুর্নীতি নিবাৰক আৰু তদাৰকী শাখাই গ্ৰেপ্তাৰ কৰাৰ পাছতেই দিনজোৰা অভিযান চলিছিল জৱাহৰ নগৰৰ পার্থৰ ফ্লেটত ফ্লেটত জব্দ হল দুর্নীতিৰে ঘটা 47 লাখ 30 হাজাৰ 500 টকা লগতে জব্দ হৈছে বহু বেংক পাসবুক পাসপোর্ট আৰু বিদেশ ভ্ৰমণৰ নথি পার্থৰ গ্ৰেপ্তাৰক লৈ দুর্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ এডিজিপি সুৰেন্দ্ৰ কুমাৰে কয় পার্থৰ বিৰুদ্ধে অভিযোগ আহিছিল 15 অক্টোবৰত অভিযোগ দিয়া লোকজনে ইতিমধ্যে পার্থক আদায় দিছিল 1,20,000 টকা বাকি টকাখিনি কালি লবলৈ আহুতে জালত পৰে দুর্নীতি নিবাৰকৰ কমপ্লেইন পাইছিল এক্সাইজ ডিপাৰ্টমেণ্টৰ এজন সেকশন অফিচাৰ পার্থ হাজৰিকা তেওঁ ব্লক ডিত কাম কৰে কমপ্লেইনেণ্টৰ পৰা এটা লাইচেন্স দিয়াৰ নামত টকা ডিমাণ্ড কৰিছিলে ব্ৰাইব উৎকোচ আৰু ইনিচিয়েলি 1,20,000 টকা বিচাৰিছিলে পিছত কমপ্লেইনেণ্টে ৰিকুৱেষ্ট কৰাৰ পিছত নমাই পেলাই 1,00,000 কৰিলে আৰু 1,00,000ৰ ভিতৰত 40,000 অলৰেডি লৈছিলে আৰু বাকী টকা কালি তেওঁ নিবলৈ আহিছিলে আৰু যেতিয়া টকা তেওঁ ল'লে তাৰ লগে লগে আমি ট্ৰেপ অপাৰেশ্যনত তেওঁক ধৰিবলৈ সক্ষম হ'লোঁ পার্থৰ ঘৰত উদ্ধাৰ হোৱা ধন আৰু নথিপত্ৰক লৈ ৰুজু হ'ব দুটাকৈ গোচৰ লগতে আজি আদালতত হাজিৰ কৰাই জিম্মাত লৈ পুনৰ কৰিব সোধা পোছা কেছ ৰেজিষ্টাৰ হৈছে 77 of 2024 এই কেছটো হ'ল ব্ৰাইবৰি কাৰণে যিহেতু তেওঁৰ ঘৰত ইমান ওজন পৰিমাণৰ নগদ ৰিকভাৰ হৈছে গতিকে তেওঁৰ এগেইনষ্ট এটা আৰু কেছ ৰেজিষ্টাৰ কৰা হ'ব এইটো ডিছপ্ৰপৰ্চনেট এছেট কেছ বুলি কওঁ চলিত বৰ্ষত দুর্নীতি নিবাৰক আৰু তদাৰকী শাখাত ৰুজু হৈছে 54টা গোচৰ এইসমূহ গোচৰত গ্ৰেপ্তাৰ হৈছে মুঠ 67গৰাকী চৰকাৰী কৰ্মচাৰী ইয়াৰে 31গৰাকী শীৰ্ষ পৰ্যায়ৰ বিষয়া 4জন দালাল গ্ৰেপ্তাৰ জব্দ হৈছে মুঠ 2,13,63,370 টকা কেৱল এয়াই নহয় হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ দিনত বিভাগটোত মুঠ গোচৰ ৰুজু হৈছে 206টা গ্ৰেপ্তাৰ হৈছে 255গৰাকী বিষয়া কৰ্মচাৰী আৰু দালাল এইসকলৰ ভিতৰত 20জন দালাল বিষয়া কৰ্মচাৰী 108গৰাকী গ্ৰেপ্তাৰ হৈছে 31 অফিচাৰ্ছ আছে আৰু 2,13,63,370 টকা আমি এই ট্ৰেপ অপাৰেশ্যনত ৰিকভাৰ কৰিবলৈ সক্ষম হৈছোঁ আপুনি ইয়াত লক্ষ্য কৰিব যে টোটেল আৰেষ্ট আমি কৰিছোঁ পাব্লিক ছাৰ্ভেণ্ট 63 তাৰে ভিতৰত 31 অফিচাৰ আছে এডিজিপি সুৰেন্দ্ৰ কুমাৰৰ স্পষ্ট কথা মুখ্যমন্ত্ৰীয়ে সম্পূৰ্ণ স্বাধীনতা দিছে দুৰ্নীতিৰ ক্ষেত্ৰত কঠোৰ ব্যৱস্থা ল'বলৈ গতিকে কোনো দুৰ্নীতি কৰি সাৰি নাযায় তেনেহ'লে সংকোচ কৰিব নালাগে আপুনি আগবাঢ়ি আহক আমাক কমপ্লেইন দিয়ক আমাৰ পৰা আপুনি ভাল ৰেছপঞ্চ পাব আৰু এভৰি কমপ্লেইন আমি ৰেছপঞ্চ দিওঁ লফুলি আমি ব্যৱস্থা লওঁ দুর্নীতিগ্রস্ত বিষয়া কর্মচারীর বিরুদ্ধে বিভাগটোৱে কঠোর পদক্ষেপ লৈছে যদিও অভিযুক্তক দোষী সাব্যস্ত করার ক্ষেত্রত আহি পড়ে বহু জটিলতা ফরেন্সিক প্রতিবেদন পলমকৈ অহাৰ পরিপ্রেক্ষিতত হারি গৈছে বহু অভিযুক্ত বিষয়া এই ক্ষেত্রত সরকারে ব্যবস্থা গ্রহণ করার সময় সমাগত নহলে অথলে যাব দুর্নীতির বিরুদ্ধে শূন্য সহনশীল নীতি চলোৱা সরকারের সকল পদক্ষেপ ভিডিও জার্নেলিষ্ট ৰাজুৰ সহযোগত ববিতা গগৈ ৰিপৰ্ট প্ৰাগ নিউজ